আমাৰ বঙাইগাঁৱত আজি বহুত দিনৰ মূৰত মানে ক'বলৈ গ'লে বহুত মাহৰ মূৰত বৰষুণ দিছে। বহুত মাহ বৰষুণ দিয়াই নাছিলে, মানে মাজতে এবাৰ দুবাৰ এনেই চিপিককৈ পৰা যেনকৈ দেখুৱাই তাৰপিছত আকৌ ৰ'দ দি দিয়ে। আজি বহুত দিনৰ মূৰত বৰষুণ আহিছে, ভালেই লাগিছে বৰষুণ অহাৰ কাৰণে। মানে ধূলিবিলাক চাফা হ'ব ৰাস্তাৰ বা চোতালৰ, সেইকাৰণে ভাল লাগিছে। বৰষুণৰ বতৰ বুলি ক'লে সকলোৰে কিবা এটা অকণমান স্পেচিয়েল খাবলৈ মন যায়, ঘৰৰ সদস্যবিলাকৰ বা কিবা এটা চটপটা খাবলৈ মন যায়। গতিকে এনেকুৱা বতৰত কি বনোৱা যায়, কি খুওৱা যায় তাকে ভাবিছোঁ। লগতে বেবি হাই কোৱা। সেয়া তাই খেলি আছে, নিজৰ গোটেই বস্তুবিলাক সিঁচি লৈছে, সিঁচি আছে আৰু খেলিও আছে, লগতে মোবাইল চাই আছে। এই দেখোন আবেলিৰ পৰা গধূলিৰ মানে যিখিনি কাম ধৰক সেইখিনি কৰি শেষ কৰোঁ, মানে চাকি বন্তি দিয়াৰ পৰা আদি কৰি সেইখিনি কৰি শেষ কৰোঁ, মানে বৰষুণটো লাহেকৈ আহিলে। গতিকে আজি বৰষুণৰ বতৰত ছোৱালীয়েও অকণমান আমাৰ জ্বলা চটপটা খাই ভাল পায়, মানুহজনেও ভাল পায়। গতিকে কি বনাওঁ তাকে ভাবিছোঁ, কিবা এটা বনাব লাগিব। এইটো কি বনাইছা? নহয় এইটো কি বনাইছা? এইটো লায়ন বনাইছা? তুমি খেলা। তাই যিহেতু খেলাত ব্যস্ত, বিশেষ আমনি নকৰোঁ। এইবিলাক ইয়াতো বস্তু সিঁচি থৈ দিছে। আমাৰ ইয়াত বহু দিনৰ মূৰত অহা মানে বৰষুণ জাকৰ ডিমাণ্ড হিচাপে আজি ফ্ৰাই মাংস বনাবলৈ ওলাইছোঁ। ফ্ৰাই মানে একেবাৰে কৰকৰীয়াকৈ ফ্ৰাই নকৰোঁ, কিন্তু ড্ৰাই হ'ব। মানে মাংসখিনি প্ৰথমতে আমি আধা কেজি মাংস লৈছোঁ। মাংসখিনি প্ৰথমতে ভালকৈ নৰ্মেল পানীৰে 2-3 বাৰ ধুই লৈছোঁ। তাৰপিছত এটা পাত্ৰত মাংসখিনি দি তাতে একদম উতলা গৰম পানী আৰু হালধি ঢালি দিছোঁ। এতিয়া অকণমান ভিজি থাকিবলৈ দিম মাংসখিনি। এইফালে মই ৰেডি কৰি আছোঁ এখন লোহাৰৰ কেৰাহীত, একদম ল' ফ্লেমত ভাজি আছোঁ। 2টা দিছোঁ আপোনাৰ যিটো কাশ্মীৰী ৰেড চিলি, আৰু 2টা দিছোঁ গ্ৰীণ ইলাইচি। 1 চামুচ, প্ৰায় 1 চামুচতকৈ অলপ কম দিছোঁ জিৰা, আৰু 1 চামুচতকৈ অকণমান বেছি হ'ব চাগে ধনিয়া, আৰু অকণমানি 1 টুকুৰা ডালচেনি মই 4 টুকুৰা কৰি ভাঙি দিছোঁ, আৰু দিছোঁ আপোনাৰ 8টা-9টামান গোলমৰিচ দিছোঁ, মানে জালুক। নামনিত আকৌ জালুক বুলি ক'লে জলকীয়া বুলি বুজে, সেইকাৰণে মই গোলমৰিচটো লগত কৈ দিছোঁ, আৰু লং দিছোঁ 5টামান। এইখিনি আমি একেলগে এনে অকণমান 70% মান হেৰি কৰিম, ফ্ৰাই কৰিম, মানে গৰম কৰিম। আৰু এইটো একদম ল' ফ্লেমত আছে, গেছটো একেবাৰে ল'ত মই দি পেলাই কৰি আছোঁ। তাৰপিছত যেতিয়া হৈ যাব, হৈ যোৱাৰ লগে লগে আমি আমাৰ শিলৰ যিটো খৰল আছে, শিলৰ খৰলটোত কৰিম, কাৰণ এইটো ইমান অকণমান মছলা আপোনাৰ মিক্সিত পিচিলে ভালো নহয়, আৰু এই খৰলটোত পিচিলে সঁচাকৈ মই কিবা বৰ টেষ্ট পাওঁ মছলাবিলাক। আদা নহৰু যেতিয়া ঘৰৰ কাৰণে কম পৰিমাণে খুন্দা হয়, এই খৰলটো মই ব্যৱহাৰ কৰোঁ। এই খৰলটো মই এমেজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, খুব কম দামতে পাইছিলোঁ। মই 599 নে 699ত চাগে মই খৰলটো পাইছিলোঁ নেকি, নে 599 মই পাহৰিছোঁ। বৰ ভাল, মানে প্ৰথম দুদিনত অকণমান এইটো ছাইডেদি মানে কৰোঁতে অলপমান বালি নিচিনা ওলাইছিলে, মই ভয় খাইছিলোঁ। কিন্তু এইটো ছাইডত একদম নোলায়, এইটো ছাইডেদি কৰিব লাগে। এইটো ছাইডেদি এনেকৈ আপুনি কৰিব, তেতিয়া একদম বালি একো নোলাব। ইমান ভাল নহয় মছলা খুন্দিবলৈ, খুন্দিও ভাল লাগে, আৰু একদম পটাপট হয়, এনেকৈ দিয়াৰ মাত্ৰকে হয়ে মানে। গতিকে আমি এইখিনি কৰি ল'ম। এইখিনি হৈ গৈছে গৰম, এতিয়া আমি গেছটো অফ কৰি দিম, আৰু এইখিনি মই উলিয়াই ল'ম প্লেটত। নৰ্মেলি প্লেটতো উলিয়াব পাৰে, মই কিন্তু সদায় এই জালিখনত উলিয়াই লওঁ, এনেকৈ উলিয়াই লওঁ। ঠাণ্ডাও সোনকালে হয় তেতিয়া, আৰু ধৰক প্লাষ্টিকৰ প্লেটত গৰম বস্তু থৈ দিয়াটো ঠিকো নহয়, সেইকাৰণে মই সদায় এনেকৈ লওঁ, মানে এইখনত সদায় কৰি লওঁ। অকণমান লাষ্টত 2-এটা হেৰিয়ে হৈ গ'ল নেকি, বেছিয়ে গৰম হ'ল। হ'ব, একো নাই, কিন্তু 70%লৈকেহে আচলতে গৰম কৰিব লাগে মছলাবিলাক। বাকী আমাৰ আদা নহৰু পেষ্ট ৰেডি আছে, আদা নহৰু পেষ্ট, পিঁয়াজ এইবিলাক ৰেডি আছে। আৰু কেঁচা জলকীয়া বেছিকৈ দিলে আমাৰ ছোৱালীয়ে খাব নোৱাৰিব, জ্বলা বেছি হ'ব। ছোৱালীৰে প্ৰিয় বস্তু বনাই আছোঁ, কিন্তু এইটো ঠাণ্ডা হ'ব লাগিব। ঠাণ্ডা নোহোৱাকৈ যদি ভাঙি দিওঁ তেতিয়াহ'লে বেয়া হৈ যাব। আৰু বাকী কেঁচা জলকীয়া এটামান মই ইউজ কৰিম, অকণমান পানী নিচিনা লাগি থকা, আৰু ধৰক মাংসৰ পিচটোত অকণমান পানী লাগি থাকিব। পানী দি পেলাই মানে মাংসটো নবনাম। আৰু বাহিৰত বৰষুণ দি আছে, নহ'লে মই নৰসিংহ পাত আনিলোগৈহেঁতেন, কিন্তু বৰষুণ দি আছে যিহেতু নৰসিংহ পাত আনিবলৈ এতিয়া নাযাওঁ। অকণমান যিহেতু ওলাই যাব লাগিব চোতালৰ ফালে। মাংসখিনি এইখিনি 9-10 মিনিটমান গৰম পানী আৰু হালধিত ভিজি থাকিল, তাৰপিছত উলিয়াই পেলাই ভালকৈ ধুই ল'লোঁ। আচলতে নৰ্মেলি এনেই সৰু ল'ৰা ছোৱালীৰ মানে তেনেকুৱা প্ৰিয় খাদ্য বনাবলৈ ব্ৰইলাৰ টাইপৰ চিকেনবিলাক মই নিজেও ৰেকমেণ্ড নকৰোঁ, কিন্তু কি হয়, ফ্ৰাই টাইপৰ বা ড্ৰাই ফ্ৰাই তেনেকুৱা ধৰণৰ বস্তু বনাবলৈ হ'লে সদায় আমি এই ব্ৰইলাৰ চিকেনটো ল'বলগীয়া হয়, মানে নহ'লে উপায় নাই। লোকেল কুকুৰা বা খাচী বা তেনেকুৱা পাঠা মাংস দি যিহেতু সেইটো ভাল নহয়, এনেই নৰ্মেলি আমি ব্ৰইলাৰ মাংসটো প্ৰায় নানোৱে বুলি ক'ব পাৰি। যিদিনা ধৰক এনেকৈ ফ্ৰাই ঘৰতে বনাই পেলাই খুৱাবলৈলগীয়া হয়, তেতিয়াহে এনেকৈ ব্ৰইলাৰ চিকেনটো আনিবলগীয়া, কি নহ'লে এনে বিশেষকৈ লোকেল কুকুৰা আৰু পাঠা, খাচীটোও বেছিকৈ অনা নহয়। এই 2টা মাংসই বেছিকৈ ছোৱালীক খুওৱা হয়। যিহেতু তাই মাংস খাই ভাল পায়, উপায় নাই, কিন্তু নৰ্মেলিটো এইবিলাক এনেও ভাল বস্তু নহয়ে চাবলৈ গ'লে।
এতিয়া আমি মছলাখিনি ভালকৈ মিহিকৈ পিচি ল'ম একেবাৰে মিহিও কৰিব নালাগে অকণমান দৰদৰা হৈ থাকিলে হৈ যাব এইখিনি কৰাৰ পিছত আমি মাংসৰ প্ৰচেছটো আপোনালোকক দেখুৱাম মই যেহেতু তলত পকাত লৈ পেলাই নকৰিম যেহেতু মই ওপৰতে লৈ পেলাই এনেকৈ এইটো মছলাটো ৰেডি কৰিম সেইকাৰণে তলত এখন কাপোৰ ভালকৈ 6-7 তৰপ কৰি পেলাই কাপোৰখন পাই লৈছোঁ যাতে ডাঙৰ শব্দটো যাতে অকণমান কম হয় মানে কাৰণ এখন গ্ৰেনাইট লগোৱা তাতে আকৌ ওপৰত যদি এইটো ধৰক শিলৰ বস্তুটো খটংকৈ মাৰিলে বহুত শব্দ হ'ব গতিকে নাই কৰা মই এতিয়া লাহে লাহে আমি এইটো খুন্দিম প্ৰথমতে বৰ স্পীডত কৰিব নালাগে লাহে লাহে যদি আপোনালোকে শুকানকৈ খুন্দিবলৈ অকণমান অসুবিধা যেন অনুভৱ কৰে ইয়াত আপোনালোকে 2 চামুচমান অকণমান পানী এড কৰিও খুন্দিব পাৰে দেই মছলা পেষ্টটো লেপথেপিয়া হ'ব কাৰণ এইটোতো আমি ইনষ্টেণ্ট বনাই পেলাই ইনষ্টেণ্ট ইউজেই কৰিম এইটোতো থৈ দিবলগীয়া কথা নাই তো আমি ইয়াত ধুনীয়াকৈ পানী মিক্স কৰি পেলাই লেপথেপিয়াকৈ আমি মিশ্ৰণটো তৈয়াৰ কৰি ল'ব পাৰোঁ আৰামছে আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰি ৰাখিব পাৰে যদি লেপথেপিয়াকৈও বনায় আৰু যদি ড্ৰাইকৈ সৰহকৈ বনাবলৈ হয় সেইটোতো আমি মিক্সিতে কৰোঁ গতিকে কথাই নাই তো মছলাৰ জাইকা তেতিয়াহে উঠে যেতিয়া আমি মছলাটো প্ৰস্তুত কৰোঁ একদম ফ্ৰেছকৈ মছলা প্ৰস্তুত কৰি পেলাই আমি যেতিয়ালৈকে বস্তু নবনাওঁ তেতিয়ালৈকে মছলাৰ আচল সোৱাদ নোলায় আৰু এই বজাৰৰ পৰা কিনা পেকেটীয়া মছলাবিলাক সেইবিলাকে কেতিয়াও সেইটো সোৱাদ আনিব নোৱাৰে যিটো সোৱাদ আমাৰ ঘৰত মানে পিছা মছলাকণে আনিব পাৰে পিঁয়াজ অৱশ্যে কম হ'ব এইখিনি আমি প্লেটত উলিয়াই ল'ম তাৰপিছত পিঁয়াজ অলপমান আৰু কাটি ল'ম তাৰপিছত মাংস বহাই দিম যেহেতু আমাৰ পিঁয়াজ অকণমান কম হৈ আছিলে আমি পিঁয়াজ অকণমান কাটি ল'লোঁ 2টা আৰু পিঁয়াজ কাটি লৈছোঁ অকণমান বেছিকৈ দিলে ভাল লাগে আৰু টেষ্টটো ভাল হয় আৰু এইখিনি মই পিচি ল'লোঁ মছলাখিনি দৰদৰীয়াকৈ ৰাখিছোঁ দেই একে মসৃণ মানে পেষ্ট নাই কৰা মসৃণ কৰিলেও কৰিব পাৰে খৰলটোত মসৃণো হয় কিন্তু নাই কৰা যেহেতু ড্ৰাই ফ্ৰাই টাইপ বনাম ইমান মসৃণ নালাগে হ'ব আৰু এখন লৈছোঁ লোহাৰৰ কেৰাহী এইখন লোহাৰৰ কেৰাহী অৱশ্যে অসমৰ নহয় দেই অসমৰ নৰ্মেল যিটো দোকানত পায় তেনেকুৱা লোহাৰৰ কেৰাহী নহয় এখন বহুত গধুৰ দেখাত কেৰাহীখন সৰু 1.5 কেজিৰ কেৰাহী হয় 1.5 লিটাৰ কিন্তু বহুত গধুৰ মানে গধুৰটো ওজনটো চাগে 3.5 কেজিৰ ওপৰত হ'ব নেকি 4 কেজি মানে হ'ব চাগে বহুত বেছি ওজন বহুত বেছি মজবুত এটো শস্ত্ৰ লোহাৰে তৈয়াৰী কেৰাহী হয় এখন মানে নৰ্মেল লোহা নহয় যেটো খোৱা লোহা মানে যেটো ধৰক লোহ ভস্ম আদিত প্ৰয়োগ কৰে সেই যেটো খোৱা লোহা সেই লোহাটোৰে বনোৱা এখন কেৰাহী তাত আমি মিঠাতেল দি লৈছো মিঠাতেল আমাৰ এটা লোকেল ইয়াৰে বঙাইগাঁৱৰে ব্ৰ্যান্ড এটা আছে আমাৰ পৰা 14-15 কিলোমিটাৰ দূৰত তাতে তাৰ যেটো তেওঁলোকে নাক কাটি মিঠাতেল বুলি এটা উলিয়াইছে মানে নাক কাটি পাহাৰৰ নামত থৈছে সেই ব্ৰ্যান্ডটো খাও আমি মাজে মাজে আৰু মাজে মাজে অৰ্গেনিক তত্ত্ব বুলি এটা ব্ৰ্যান্ড খাও তো অকণমান মিঠাতেলটো মানে কি ভাল খাবলৈ চেষ্টা কৰোঁ বাকি যিবিলাক বহুত কিবা কিবি মিক্স থাকে আজিকালি শুদ্ধ মিঠাতেল হালধীয়া টাইপৰ অকণমান কাৰা হালধীয়া বা একেবাৰে বিশুদ্ধ হ'লেতো পাতলা হালধীয়া হয় হিচাপত ঘৰতে উলিয়াই চালে প্ৰমাণ পোৱা যায় গতিকে আমি তেলখিনি গৰম হ'লে পিঁয়াজখিনি দি দিম পিঁয়াজখিনি অকণমান ভাজি ল'ম গোটা জিৰা চিৰা সব দিব পাৰি কিন্তু মই নিদো আমাৰ ছোৱালীয়ে ভাল নাপায় ছোৱালীৰ কাৰণে যেহেতু বনোৱা হৈছে গতিকে ছোৱালীয়ে ভাল পোৱা মতে বনাব লাগিব তাই গোটা জিৰা চিৰা এনেকৈ মুখত আহিলে বেয়া পায় সেইকাৰণে পেষ্ট কৰি দিছোঁ তো পেষ্ট কৰি ভালেখিনি মানে মাংসৰ জুখত দিয়া হৈছে গতিকে ইয়াত আকৌ গোটা নিদিলেও চলে আমি এতিয়া অকল তেলত দিম পিঁয়াজ দি দিম আৰু জলকীয়া এটা দিম বুলি ভাবিছোঁ কি হয় চাওঁ জলকীয়াও বেছি জ্বলা হোৱা নিচিনা হ'লে আকৌ দিগদাৰ হ'ব আৰু গোলমৰিচো যেহেতু দিছোঁ তাৰো অকণমান জ্বলা থাকিব নহয় তেজপাত দিম পিঁয়াজ আৰু তেজপাত ভালকৈ ভাজি ল'ম তাৰপিছত মাংসখিনি এড কৰি দিম তেলৰ পৰা ধোঁৱা ওলাইছে পুৰা তেল ধুনীয়াকৈ গৰম হৈ গৈছে এতিয়া আমি তেলত দি দিম পিঁয়াজ আৰু তেজপাত তেজপাত এটা দিলোঁ আৰু লগত দিছোঁ এটা ৰঙা জলকীয়া দি দিছোঁ কেঁচা জলকীয়া মানে কিন্তু জলকীয়াটো একেবাৰে পুৰাকৈ কাটি দিয়া নাই একদম জান নেজানকৈ অকণমান কটাৰীয়ে দাগ এটা কৰি মানে দিছোঁ যাতে নুফুটে বাকী এনে বেছি কাটি দিলে জ্বলাটো বেছি ওলাই যাব পাৰে সেইকাৰণে দিয়া নাই ছোৱালীৰ কাৰণে আৰু এয়া পিঁয়াজ তেজপাত আৰু জলকীয়া আৰু বেলেগ একো দিয়া নাই আমি অকণমান পিছতে মাংসখিনি ইয়াত এড কৰি দিম মাংসখিনি এড কৰি অকণমান পিঁয়াজত যেতিয়া মানে মাংসখিনিত নৰ্মেলি বেছিভাগ মানুহে কি কৰে মছলাটো মাখি পেলাই মানে সানি পেলাই কিন্তু মছলাটো যদি মাংসত আগতীয়াকৈ সানি পেলাই তেতিয়া কি হয় মই মানে চাইছোঁ এইটো সিজোতে দেৰি লাগে গতিকে মাংসটো যেতিয়া পিঁয়াজত আগত অকণমান ভাজি লোৱা হয় ঢাকন দি পেলাই নিমখ চিমখ দি দিয়া হয় মাংসটো অকণমান সিজি যায় মানে 30-40% মান যেতিয়া মাংসটো সিজি যায় তেতিয়া বাকীখিনি কাম কৰিবলৈ ইজি হয় আৰু পিছত যেনেকৈ আপুনি ইচ্ছা নমাম বুলি মানে নমাব পাৰে জুইৰ পৰা মানে কিন্তু আগত গোটেইখিনি মাখি লৈ পেলাই দিলে মই বহুত দেখিছোঁ যে মাংসটো কেঁচা কেঁচা হৈ থাকে বেছি বগা বগা কিবা তেনেকুৱা হৈ থাকে তো সেইটো নৰ্মেলি ফ্ৰাইড ভাল নালাগে সেইকাৰণে ভালকৈ যাতে সিজে ফ্ৰাই মানে অকল ওপৰটো ফ্ৰাই হ'লেই নহ'ব ভিতৰখনটো ভালকৈ সিদ্ধ হ'ব লাগিব গতিকে সেইকাৰণে আগত আমি মাংসখিনি দি পেলাই ঢাকনিৰে নিমখ চিমখ দি পেলাই ঢাকি দিম আৰু নিমখৰ লগতে অকণমান কালাৰটো অহাৰ কাৰণে কিন্তু মাংসখিনিৰ ওপৰত নিমখ আৰু অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰো এড কৰি দিম
এয়া আমি নিমখ এড কৰিলোঁ। নিমখটো নিজৰ মানে সোৱাদ অনুসাৰে দিব। আৰু আপোনাৰ ৰেড চিলি পাউডাৰটো কিন্তু মই মানে যিটো কাশ্মীৰী ৰেড চিলি এইটো বেছি নাই দিয়া, কিন্তু এনেও এই পেষ্টটো একদম ৰেড ৰেড দেখিছেনে, কালাৰ আহিবই। তাতে আমি যিহেতু কাশ্মীৰী মিৰ্চ দুটা দিছিলোঁ, ইয়াত আমি বেছি কালাৰ এড কৰা নাই, মানে কাশ্মীৰী মিৰ্চটো এড নাই কৰা। এতিয়া এইখিনি আমি ঢাকন দি ঢাকি দিম। ঢাকি দি পেলাই অকণমান সিজিবলৈ দিম, মানে মিনিটমান দিম সিজিবলৈ। তাৰপিছত আমি ইয়াত আদা নহৰু পেষ্টখিনি দি দিম। আদা নহৰু পেষ্টখিনি এতিয়াই নিদিওঁ, লগে লগে অকণমান ৰৈ পেলাই 2 মিনিটমান মানে সিদ্ধ হওক, তাৰপিছত আদা নহৰু পেষ্টখিনি দি দিম আৰু সেই মছলাখিনি তাৰপাছত ভালকৈ ভাজি লৈ মছলাখিনি এড কৰি দিম। সেইফালে মাংসও সিদ্ধ হৈ আছে। মই বিলাহী দুটা উলিয়াই লৈছোঁ, মাংসত বিলাহীও দিম বুলি ভাবিছোঁ। আৰু এনেকৈ দিওঁ আমি নৰ্মেলি আলুবিলাক মাংসৰ কাৰণে। মই মানে ইয়াত এটা চাইডে আলুখিনি ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাইও মিঠাতেলতে কৰিম। আৰু এনেই ডাঙৰ ডাঙৰকৈ ৰাখোঁ আমি নৰ্মেলি মাংসত দিবলৈ, কিন্তু মই অকণমান সেই ডাঙৰ পিচবিলাক 3-4 টুকুৰাকৈ কাটি লৈছোঁ। গোটেইখিনি নিদিবও পাৰোঁ, বেছি যেন দেখা পালে মই গোটেইখিনি নিদিম, অলপমান থৈ দিম। গৰম হৈ গৈছে, তেল বেছি দিয়া নাই, অলপমান দিছোঁ। কিন্তু আলুখিনি ভাজোঁতেনো কিন্তু মই অকণমান নিমখ দিম। এয়া আলু ফ্ৰাই হৈ আছে। ইয়াত মই অকণমান নিমখ দিছোঁ, নিমখ একদম অকণমান কমকৈ দিছোঁ। আৰু অকণমান কিন্তু হালধিও দি দিছোঁ। হালধি আৰু নিমখ দুইটা দি মই ফ্ৰাই কৰি লওঁ। ভাপত ফ্ৰাই আমি আলুখিনি ঢাকি দিওঁ যাতে ভালকৈ ভাপত সিজি যায় সোনকালে। আৰু ইয়াত আমি এতিয়া চাম মাংসখিনিৰ পৰা বহুত পানী মানে ওলাইছে, মাংসই পানী এৰিছে। গতিকে এতিয়া অকণমান আমি লৰাই দিম আৰু অকণমান ফ্লেমটো বঢ়াই দিব লাগিব। মানে ফ্লেমটো বহুত কমাই থৈছোঁ, মই মাংসখিনি সিদ্ধহে হ'বলৈ দিছোঁ। ফ্লেম বঢ়াই দিম, মই মিডিয়াম ফ্লেমত কৰি দিম। একদম ল'ত আছিলে মানে, এতিয়া মই মিডিয়ামত কৰি দিলোঁ। মিডিয়ামত কৰি দি এতিয়া মই ইয়াৰ ওপৰতে আদা নহৰু পেষ্টখিনি মই এড কৰিম। আলুটো মই ল' ফ্লেমতে ৰাখিছোঁ, নহ'লে পুৰি যাব। আদা নহৰু পেষ্ট মই এড কৰি দিলোঁ ইয়াত। এইখন কেৰাহীত বনাবলৈ ইমান ভাল লাগে, মানে অলপমান নন ষ্টিকৰ নিচিনা বিহেভিয়াৰ কৰে, মানে লাগি নধৰে তেনেকৈ বস্তুবিলাক। বহুত বস্তু বনাই চাইছোঁ, মেকাৰণি, চাওমিন এইবিলাকো বনাই চাইছোঁ, মানে ভাল লাগে ইউজ কৰি। দাম কিন্তু বেছি নাই, 200-300 ধৰক যিটো বস্তু নৰ্মেলি লোকেল মাৰ্কেটত কিনিবলৈ পোৱা যায়, এইখনৰ দাম কিন্তু বহুত। এইখনৰ দাম লৈছিলে আপোনাৰ 1700 টকা, 1700 নে 1800 পাহৰিছোঁ দেই, এনেকুৱা ভিতৰতে হ'ব, মানে দাম বহুত। এইটো লোহা, যিহেতু এইটো খোৱা লোহা বুলি কয়, মানে নৰ্মেলি চফ্টৰ লোহা বুলি কয়, কিন্তু চফ্টৰ লোহা বুলি ক'লে বহুতে বুজি নাপায়। সেইকাৰণে মই খোৱা লোহা বুলি কৈ দিছোঁ আৰু মানুহে বুজি পাবলৈ। মানে এইটো লোহাৰ পৰাই লৌহ ভস্ম আয়ুৰ্বেদিক ঔষধি যে গম পাই চাগে আপোনালোকে, সেইবিলাক তৈয়াৰ কৰা হয়। মানে এইটো লোহাৰে কৰে। আৰু এইটো বহুত মেৰামতি কৰিব লাগে। প্ৰথম আমি কেৰাহীখন বহুত মেৰামতি কৰিব লাগে। ত্ৰিফলা দি পেলাই সিজাইছিলোঁ বহুত টাইম, 2-3 বাৰ ত্ৰিফলা দি সিজোৱা হৈছিলে। এইখিনি মিক্স হৈ গ'ল, অকণমান সেইখিনি লগত এডজাষ্ট হ'বলৈ দিওঁ বস্তুটো আদা নহৰু পেষ্টটোৰ লগত। এতিয়া মই ইয়াত হালধি দিবলৈ আছে, আমি নিমখে দিছোঁ, হালধিটো এড কৰিব লাগিব, পেষ্টখিনি এড কৰিম। আমি ইয়াত বিলাহী এড কৰি দিলোঁ। বিলাহী কিন্তু মই 2টা নিদিলোঁ, কাৰণ এখন লোহাৰৰ কেৰাহী, আৰু লোহাৰৰ কেৰাহীত মানে বেছিকৈ আচলতে বিলাহী টাইপৰ বস্তু বনাব নালাগে। বিলাহীটো টেঙা বস্তু লোহাৰত বনাব নালাগে সাধাৰণতে। যথেষ্ট হৈ গৈছে, ইয়াত অভাৰ নাই দিয়া। আৰু মছলাও মই যিখিনি পেষ্ট মই খুন্দি লৈছিলোঁ গোটেইখিনি নিদিলোঁ, কাৰণ চাওক আধাখিনি দিওঁতেনে এনেকুৱা হ'ল। ইয়াতকৈ আৰু বেছি মছলাৰ প্ৰয়োজন নাই। মছলাৰ গোন্ধটো অতিপাত হ'লেও আকৌ মছলাহে লাগিব বেছিকৈ, বস্তুটোৰ আচল মানে যিটো সোৱাদ সেইটো নুঠিব। সেইকাৰণে মছলাখিনি মই এইখিনি এয়াৰটাইট কণ্টেইনাৰত মই কাইলৈ যিকোনো চব্জিত দি দিব পাৰিম, থৈ দিব পাৰিম। সকলো চব্জিতে এইটো মছলা ব্যৱহাৰ কৰিব। আমি পানীলাও চানীলাও বনালেও তাত দিব পাৰোঁ। এইখিনি এয়া হৈ আছে। এইখিনি এতিয়া আলুখিনি মিক্স কৰি পেলাই জুইটো কমাই পেলাই ঢাকি দিম। জুইটো কমাই দিব লাগিব, নহ'লে জ্বলি যাব পাৰে। এইখনত ঘপককৈ নজ্বলে, বহুত ডাঠ কেৰাহীখন, সেইকাৰণে মই এইখনত বনাই ভাল পাওঁ। আৰু এইখন স্বাস্থ্যবৰ্ধক কেৰাহীখন। এইবিলাক প্ৰব্লেম, ব্লাড ৰিলেটেড, হিমগ্ল'বিন কম হোৱা, এইবিলাক প্ৰব্লেম এইখন কেৰাহীত যদি আপোনালোকে ৰেগুলাৰ মানে ইউজত খাই থাকে, দৈনন্দিন ইউজত, তেতিয়াহ'লে সেইবিলাক প্ৰব্লেম নহয়। একদম ল' ফ্লেমত আমি সিজিবলৈ দিম। এয়া আলু এড কৰি দিলোঁ। আলুখিনি 70% বা 60% মান ফ্ৰাই কৰি ল'লেই হয়, কাৰণ বেছিকৈ অভাৰ ফ্ৰাই হৈ গ'লে এতিয়াও আকৌ ধৰক আমি ঢাকি থ'ম, আকৌ থাকিব জুইত, বেছি গলি যাব পাৰে।
গলি গ'লেও একো নাই বাৰু এনেকুৱা হ'লেও বেয়া নালাগে কিন্তু নৰ্মেলি কমকৈ ফ্ৰাই কৰিব লাগে মোৰ অকণমান আজি বেছিয়ে ফ্ৰাই হ'ল মানে 80% মান ফ্ৰাই হৈ গ'ল আলুখিনি গতিকে এতিয়া আমি কি কৰিম অকণমান একদম কম জুইত ঢাকি থৈ দিম এয়া আমি খৰলটোত যে খুন্দিছিলোঁ তাত সাইডত যে বহুতখিনি মছলা লাগি থাকে তাত অকণমান মই গৰম পানী দি পেলাই ইয়াত এড কৰি দিছোঁ এনে আমি এইটো শুকুৱাম এইটো জোল নাৰাখোঁ কিন্তু সেই মানে যিখিনি মছলা পেষ্ট লাগি থাকে সেইখিনি মই পেলাই দিবলৈ বেয়া পাওঁ সেইকাৰণে তাত অকণমান গৰম পানী এড কৰি গোটেইটো আউখাল মাৰি পেলাই খৰলটো এইখিনি আমি ইয়াত ধুনীয়াকৈ দি দিলোঁ দি দিয়াৰ পিছত আপোনাৰ এনেকুৱা হৈছে আপোনালোকে চাওক টেক্সাৰটো এনেকুৱাকৈও কোনোবাই খাওঁ বুলিলে খাব পাৰে দেই বোলে দালি চালি একো নবনাওঁ ভাতৰ লগত ডাইৰেক্ট এনেকৈ খাওঁ অকণমান জোল জোলকৈও খাব পাৰে তো পানীটো নাৰাখিম আমি শুকুৱাই পেলাম এই পানীখিনি শুকুৱাই পেলাই ইটোৰ লগত সিটো লাগি থকা নিচিনা এনে হ'ব মানে ঠিক গ্ৰেভিও নহয় গ্ৰেভিতকৈও শুকাব মানে সেইকাৰণে ড্ৰাই বুলি কৈছোঁ আৰু তাৰপিছত যিখিনি মছলা বাকী থাকি গৈছিল মছলাখিনি কি কৰিলোঁ এনেকৈ মিল্টনৰ সৰু কণ্টেইনাৰ থাকে যে সৰু সৰু আমাৰ আছে দুটামান তেনেকুৱা কণ্টেইনাৰত কাৰণ ফ্ৰিজত যিকোনো বস্তু যদি আপুনি ইউজ কৰি থৈ দিব লগা হয় সদায় এয়াৰ টাইটকৈ ভৰাব লাগে এই এয়াৰ টাইট আমি পাত্ৰটোত এই মছলাখিনি ফ্ৰিজত থৈ দিম এইখিনি আমি কাইলৈ ইউজ কৰিব পাৰিম এয়া চাওক মাংস হৈ গ'ল নমাব লাগিব কিন্তু লোহাৰ কেৰাহীত আকৌ আপুনি বেছি দেৰি বস্তুটো ৰাখি থ'ব নোৱাৰে এয়া তেল এৰিছে দেই এয়া পানী নহয় তেল এৰিছে মানে মাংসটোতো তেল আছিল আৰু আমি দিয়া মিঠাতেল দুইটা মিলি পেলাই তেল ওলাইছে এইটো এতিয়া আমি ছোৱালীক খুৱাম ছোৱালীয়ে কেনেকুৱা পায় ক'ব পাত্ৰত উলিওৱাৰ পিছত এয়া এনেকুৱা হৈছে দেখাত মানে একদম জোখৰ আৰু ভাতৰ লগতো ইচ্ছা কৰিলে খাব পাৰে ৰুটিৰ লগতো পাৰে পোলাওৰ লগতো একদম পাৰফেক্ট হ'ব এনেকৈ বনাই চাব ভাল লাগে খাও প্লিজ এয়া খোৱা কেনেকুৱা কোৱা ধুনীয়া হৈছে তুমি ভাত নোখোৱা হা সুদা মাংস আৰু আলু খাবা অ'কে ঠিক আছে এয়া আমাৰ ছোৱালীয়ে ভাল পালে খাই টেষ্টটো আৰু আজি তাতে বৰষুণৰ বতৰ আৰু ভাল লাগিছে চাগে তাই ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে ফ'ল' কৰিব আমাৰ চেনেলটো আগুৱাই নিয়াত সহায় কৰিব কৈ দিয়া আমাৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ফ'ল' কৰিবা আৰু লাইক কৰিবা